हेलो गाइज वेलकम बैक टू माई चैनल की खबर आपनलोकर मोर भाले आजिर भिडिओत मैं आपनलोकर लगत शेयर करिम एटा मशरूমৰ रेसिपि और लगते आज राति इनभाइट करिছো आमार घৰৰ ওচৰৰে भंटी एजनीक तार बिया भात खाবলৈ निमंत्रण जनाइছো हेकिनिও आपनलोকক দেখুৱাম আৰু आपनलोके फागुन ভাল পায়নে মই কিন্তু বিৰাট ভাল পাওঁ যদিও ধুলিবোৰ উৰে ধুলিত বহুত বেমাৰ হয় হেতু বাৰু বহুত বেয়া কিন্তু ফাগুনত যে বতাহটো বলে বতাহত যে গছ পাতবোৰ উৰি থাকে ইমান ভাল লাগে চাই আৰু লগতে ফাগুনত ইমান ধুনীয়া ধুনীয়া ফুল ফুলে হেবু চাই মনটো ইনেই ভাল লাগি যায় হয়নে আৰু আমাৰ ঘৰৰ সৰু ফুলনি বাগিচাখনটো আপোনালোকক আগতে দেখুৱাইছিলে আজি ৰাতিপুৱা কি হ'ল জানেনে দুপা ইমান ধুনীয়া অৰেঞ্জ কালাৰৰ গোলাপ ফুল ফুলিছে মই ভাবিলোঁ যে আপোনালোকক দেখুৱাম মানে দেখাব মন যায় ন ইমান ধুনীয়াকৈ ফুলিছে ৰাতিপুৱা শুই উঠিয়ে দেখিছোঁ তো সেইটো দেখুৱাম আৰু ভিডিঅ'টো শেষলৈ চাব আৰু ৰাতিপুৱাই আজি গুড মৰ্নিং হৈছে দুপা ধুনীয়া ধুনীয়া অৰেঞ্জ কালাৰৰ গোলাপ এপাহ কলি আৰু এটা ধুনীয়া ফুল চাওক ৰাতিপুৱাৰ মৰ্নিং ইমান ধুনীয়া আৰু লগতে এয়া চাওক ৰঙা জোপাও ফুলিছে আৰু এতিয়া শ্বেয়াৰ কৰি মাছৰুমৰ ৰেচিপিটো এয়া চাওক মাছৰুমৰ ফ্ৰেছ পেক এটা লৈছোঁ আৰু এনেদৰে ধুনীয়াকৈ মাছৰুমখিনি উলিয়াই লৈ অলপ গৰম পানীৰে কুহুমীয়া গৰম পানীৰে ধুই ল'ব লাগিব যিহেতু মাছৰুম লেতেৰা হৈ থাকে অলপ আৰু এনেদৰে বাকলিটো ধুনীয়াকৈ পাতল পাতলকৈ এৰুৱাই ল'ব লাগিব আৰু তাৰপিছত এনেদৰে চাফ কৰিলে মই মাছৰুমখিনি কাটি লৈছোঁ আপোনালোকে যেনেকুৱা শ্বেপ দি কাটিব বিচাৰে কাটিব পাৰে তাৰপিছত মই কেৰাহীটো অলপ গৰম হ'বলৈ দিলোঁ গৰম হ'বলৈ দি মই অলিভ অইলেৰে মাছৰুমখিনি বনাম এইটো অলিভ অইলেৰে মই বনাম তো তেলটো গৰম হোৱাৰ পিছত মাছৰুমখিনি মই ধুনীয়াকৈ ভাজি লৈছোঁ অলপ ৰঙচুৱা হোৱালৈকে ভাজি ল'ব লাগিব মানে মই তেনেদৰে ভাজি লওঁ আপোনালোকে কেনেদৰে ভাজে আপোনালোকৰ ইচ্ছা আৰু তাৰপিছত এইখিনি স্লাইচ কৰি লৈছিলোঁ পিঁয়াজখিনি এনেদৰে পিঁয়াজখিনিও ভাজি এক্সট্ৰাকৈ ৰাখি দিম তাৰপিছত মই সৰু সৰুকৈ পিঁয়াজ আৰু অলপ কুটি লৈছিলোঁ লগতে জলকীয়া ধুনীয়াকৈ এইখিনিও ভাজি ল'লোঁ ইয়াতে আদা নহৰুৰ পেষ্ট অলপ দি দিলোঁ এইখিনি অলপ ৰঙচুৱা হোৱালৈকে ভাজি ল'ম তাৰপিছত ইয়াতে মই জিৰাৰ গুড়ি অলপ দি দিলোঁ লগতে এতিয়া মই দি দিলোঁ মাছৰুম আৰু পিঁয়াজখিনি ধুনীয়াকৈ মিক্স কৰি দিলোঁ আৰু ইয়াতে মই কাজু আৰু বিলাহীৰ পেষ্ট অলপ বনাইছিলোঁ তো সেইখিনি মই ধুনীয়াকৈ ইয়াৰ লগত মিহলাই দিলোঁ আৰু এতিয়া অকণমান ধনিয়াৰ গুড়া লগতে অকণমান হালধি আৰু কিবা কিবি আপোনালোকে যি মছলা দিয়ে মই ইয়াতে অকণমান মেগী মছলা দিছিলোঁ আৰু ইয়াত এতিয়া অকণমান পানী দি দিছোঁ তাৰপিছত ইয়াতে মই অকণমান দিলোঁ নিমখ সোৱাদ অনুসৰি নিমখ দিব তাৰপিছত অকণমান দিলোঁ মই ব্লেক পেপাৰ লগতে নিউট্ৰিলাইটৰ বাটাৰ অকণমান দি দিছোঁ বাটাৰকণ দিলে খাবলৈও খুব সোৱাদ হয় মাছৰুমখিনি আৰু অৱশেষত মই দিলোঁ ধনিয়া আৰু এয়া হৈ গ'ল মাছৰুম ৰেডি আৰু ৰাতি হৈ গ'ল আৰু এয়া আমাৰ ঘৰত আহি গ'ল আলহী চাওক এয়া আলহী আহিয়ে মেকআপ বক্স মোৰ খুলি ল'লে এই টিকলিজনী মেকআপ কৰি খুবেই ভাল পায় লগতে এয়া পাৰ্টি যিহেতু কৰি আছে ডান্স আৰু এয়া নিমন্ত্ৰণ কৰা অতিথি ডিম্পল ডিম্পল আমাৰ কইনা একদম আজি পুৰা ফূৰ্তি কৰি আছোঁ আমি খানা চলিছে একদম বিয়াৰ আগতে যে কেইদিন পিছত গুচিয়ে যাব আমাৰ একদম ফূৰ্তি শেষ হৈ যাব আৰু কেইদিনমান পিছত আৰু এয়া আমাৰ কইনায়ো ডান্স কৰি আছে টিকলা টিকলিকেইটাৰ লগত বেয়া এনজয় কৰি আছে আৰু তাই হয়েই ফূৰ্তি বাছ ডিম্পল বিৰাট এনজয় কৰি আছে তাই বিয়া হৈ গ'লে সঁচাকৈ দুখ লাগিব কাৰণ আমাৰ খানা এটা হ'লে তাইয়েই ফূৰ্তি কৰা মানুহ আৰু এনেদৰে ইয়াৰ মা আৰু মোৰ ফ্ৰেণ্ডজনীয়ে লগ হৈ খানা বনাই আছে লগতে ময়ো বনাইছোঁ আৰু ইয়াত তাইৰ টিকলাটোক খুৱাই আছে আৰু এতিয়া হৈ গ'ল মেকআপ ষ্টাৰ্ট মোক মেকআপ কৰি দি আছে আপোনালোকে চাই থাকক এই ডাঙৰ হ'লে মডেল হ'ব আৰু মেকআপ কৰি ভাল পায় এতিয়াৰ পৰাই সৰুৰ পৰাই হ'লে আৰু মোক দেখাবলৈ খালি মেকআপ মেকআপ কৰি দিব লাগে সদায় আৰু এতিয়া কৰি দিছোঁ এনেই অলপ সৰু ছোৱালী ন বেছি কৰি দিব নোৱাৰি এনেই লগাই দিছোঁ আৰু অলপ চলপ আৰু এয়া আমাৰ ব্লগাৰ চব খুব ভাল পায় ব্লগিং কৰি আৰু এয়া আৰু এইজনী টিকলি মেকআপ চেকআপ কৰি বহি আছে একদম আৰু এয়া আমাৰ আৰু এজনী টিকলি খাই আছে গাজৰ আৰু এয়া ডিম্পল আৰু এয়া আমাৰ বাচ্ছা পাৰ্টি খোৱা আৰম্ভ হৈ গ'ল আৰু লগতে বাচ্ছা পাৰ্টি খোৱাৰ পিছত আমি খাবলৈ বহিলোঁ আৰু আমাৰ কইনাই ছাৰ্ভ কৰি আছে খানা গোটেইকেইজনী লগে ভাগে বনালোঁ যিহেতু আৰু এতিয়া এয়া আমি খাবলৈ লৈছোঁ ৰাতি 11:30 বাজিলে এনেদৰে ফূৰ্তি কৰোঁতে কথা পাতি থাকোঁতে কেনেকৈ টাইমটো গ'ল গমেই নাপালোঁ আৰু এয়া আমি গোটেইকেইজনী খাবলৈ বহিলোঁ
আৰু এতিয়া 12টা 12:30 মানত ইহঁতে যাবলৈ ওলালে ঘৰ। গুড নাইট, বাই বাই। গাইজ এতিয়া ভিডিঅ'টো ইয়াতে সামৰোঁ কাৰণ এতিয়া ৰাতি হৈ গ'ল, 1 বাজিল, তাহাঁতে 12:30 মানত গ'লগৈ আৰু বহুত দিনৰ মূৰত এনেকৈ লগ হ'লোঁ ন, তো লেকচাৰ মাৰোঁতে ৰাতি হৈ গ'ল। আৰু যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিব, যিসকলে মোৰ ভিডিঅ'বোৰ নতুনকৈ চাইছে যদি ভাল পায় ছাবস্ক্ৰাইব কৰিব। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। শুভৰাত্ৰি।